তুমি কি হিরো হৈ গ'ল আৰু কোনে আনিলে বাল আহিলে ন নমস্কাৰ বন্ধুসকল, মই আছোঁ ডিমাপুৰ ডিষ্ট্ৰিক্ট হস্পিটেলত। আজি মানে আমাৰ পোৱালিটো লৈ আহিছিলোঁ, এইটো পোৱালি অলপ মানে গা ভাল হৈ দেখোঁ। ভাল হ'ব বাৰু, কান্দি ঠাইত কি কৈছা, বৰ মজু বুলি দিছা যে এই ভাল হৈ যাব ন, হৈ গ'ল হৈ গ'ল হৈ গ'ল হৈ গ'ল, অকণ আছে অকণ আছে অকণ আছে, গেছ দি হৈ গ'ল। এতিয়া বাহিৰৰ ফালে অলপমান লৈ আহিছোঁ। আমাৰ এই পোৱালিটো মানে বেমাৰ হৈছে, কেলৈ আহিছে ন, কেলৈ আহিছে ক'লে আহিছে, বেমাৰ হৈছে ন, কি হৈছে এইবিলাক কৈ দিয়াচোন, কি হৈছে কৈ দিয়াচোন, কি হৈছে কৈ দিয়া, হাই কৈ দিয়া, হাই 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 হাই, ভালনে তোমালোকৰ, মোৰ কিন্তু জ্বৰ জ্বৰ হৈছে, কৈ দিয়া, মোৰ কিন্তু জ্বৰ জ্বৰ হৈছে, তোমালোকে ভালকৈ থাকিবা দেই। সেইটো ৱাৰ্ড আছিলোঁ ৰাতি, চব বেড খালী খালী, কিন্তু আমাৰ গোলাঘাট চিভিল হস্পিটেলত গলিয়ে গলিয়ে মানুহ মাটিত পাতি পাৰি বিচনা পাৰি চিকিৎসা কৰিব লগা অৱস্থা। ইয়াত চাওক না, চব খালীয়ে হৈ আছে। তো আপোনালোকে দেখিলে ক'ত কিমান ভাল, কোন চৰকাৰে কিমান কৰিছে, তো আপোনালোকে নিজে বিবেচনা কৰক। এইবিলাক বা ইমান ধুনীয়াকে হৈ আছে, চা এনে বা ইমান ধুনীয়াকে হৈ আছে, অ বা অ বা, এইবিলাক আণ্টি মাতা, আণ্টি হাই আণ্টি, হাউ আৰ ইউ, কোৱা কোৱা, নোকোৱা কেলে নোকোৱা, কৈ দিয়া, বা পোৱালি চচমা লগাই লৈ আহিবা ন, আহিলে চচমা লৈ আহিলে, দাদা দেখুৱাই দিয়াচোন, আৰে দাদা চোৱা মই চচমা আকৌ দিয়া, ও চশমা কে দিয়া, নাপাব মোৰ বুজি ভাল, মই ইয়াত মানে এফালৰ পৰা এণ্ট্ৰেঞ্চ আছে, গাড়ীবিলাক এফালে দি সোমায়, এইটো পেটি ছেকশ্যন হয়,
পাছফালে দি এনেকৈ ঘূৰি আহি গাড়ীবিলাক এফালে দি বাহিৰলৈ যাব পাৰে মানে। Thank you.